নমস্কাৰ টাইম এটাৰ দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছো। কাইলৈ গণৰাজ্য দিবস আৰু গণৰাজ্য দিবসৰ দিনাই ট্ৰেক্টৰ ৰেলীলে নতুন কৃষি আইনৰ বিৰোধিতা কৰিব দেশৰ কৃষকসকলে। ইতিমধ্যে দিল্লীত তেওঁলোকে দাবী কৰিছে যে এইবাৰ 2 লাখ ট্ৰেক্টৰ লৈ তেওঁলোকে কাইলৈ ৰেলী কৰিব। এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো গণৰাজ্য দিবসৰ দিনাই ট্ৰেক্টৰ ৰেলীৰে সাজু হৈছে কৃষক আৰু তেওঁলোকে কাইলৈ নতুন কৃষি আইনৰ বিৰুদ্ধে নতুন দিল্লীত প্ৰতিবাদ কৰিব। দিল্লীৰ 9টাকৈ প্ৰান্তত তেওঁলোকে ৰেলী উলিয়াব বুলি কৈছে। অৱশ্যে চৰকাৰে 3টা প্ৰান্তৰহে অনুমতি এই মুহূৰ্তত প্ৰদান কৰিছে। 3 কৃষি আইনৰ বিৰুদ্ধে গণৰাজ্য দিৱসৰ দিনাই কৃষকে ৰেলী উলিয়াব আৰু এই ট্ৰেক্টৰ ৰেলীত একাংশ মহিলায়ো অংশগ্ৰহণ কৰিব বুলি জানিব পৰা গৈছে। কৃষকসকলে নিজৰ শক্তি প্ৰদৰ্শন কৰিব। দিল্লীৰ কেইবাটাও সীমান্তত ইতিমধ্যেই কৃষকসকল সমবেত হৈছে। 26 জানুৱাৰীৰ দিনাই অৰ্থাৎ কাইলৈ তেওঁলোকে দিল্লীত প্ৰতিবাদ কৰিব। অৱশ্যে কৃষকৰ যি ট্ৰেক্টৰ ৰেলী হ'ব এই ৰেলীৰ ওপৰত দিল্লী আৰক্ষীয়ে যথেষ্ট নজৰ ৰাখিব। সিংহু বৰ্ডাৰ, টিৰকি বৰ্ডাৰ, গাজীপুৰ সীমান্তৰ পৰা এই ট্ৰেক্টৰ ৰেলী ওলাব আৰু তেওঁলোক ক্ৰমান্বয়ে দিল্লীৰ ফাললৈ অগ্ৰসৰ হ'ব আৰু তাৰ পাছত 1 ফেব্ৰুৱাৰী সংসদ ভৱনলৈ কৃষকসকলে পদযাত্ৰা কৰিব। এই কথাও কৃষকসকলে স্পষ্ট কৰি দিছে। কেন্দ্ৰীয় বাজেটৰ দিনাই সংসদ ভৱনলৈ পদযাত্ৰা কৰিব কৃষকসকলে। যিসকলে টাইম এটাৰ লগত সংযোগ স্থাপন কৰিছে তেওঁলোকক জনাই দিছোঁ গণৰাজ্য দিৱসৰ দিনাই দেশৰ কৃষকে প্ৰতিবাদ কৰিব নতুন দিল্লীত। ট্ৰেক্টৰ ৰেলীৰ বাবে ইতিমধ্যে কৃষকসকল সাজু হৈছে। তেওঁলোকে কৈছে দিল্লীৰ 9টাকৈ প্ৰান্তত তেওঁলোকে ট্ৰেক্টৰ ৰেলী উলিয়াব আৰু নতুন কৃষি আইনৰ তেওঁলোকে প্ৰতিবাদ কৰিব। 3খনকৈ যি কৃষি আইন মোদী চৰকাৰে আনিছে ইয়াক কৃষক বিৰোধী আখ্যা দি তেওঁলোকে ধাৰাবাহিকভাৱে প্ৰতিবাদ কৰি আছে। ট্ৰেক্টৰ ৰেলীত একাংশ মহিলাই অংশগ্ৰহণ কৰিব আৰু ইয়াৰ জৰিয়তে তেওঁলোকে কৃষকসকলে নিজৰ শক্তি দেখুৱাব চৰকাৰখনক তেওঁলোক কিমান শক্তিশালী। ইতিমধ্যে দিল্লীৰ কেইবাটাও সীমান্তত বিশেষকৈ 3টা সীমান্তত দেশৰ বিভিন্ন প্ৰান্তৰ কৃষকসকল সমবেত হৈছে। তেওঁলোকে বিভিন্ন ট্ৰেক্টৰ লৈ আহিছে কিন্তু এই কৃষি ৰেলীৰ ওপৰত কৃষকৰ যি ট্ৰেক্টৰ ৰেলী আছে ইয়াৰ ওপৰত চৰকাৰ তথা আৰক্ষীয়ে কঠোৰ নজৰ ৰাখিছে। সিংহু বৰ্ডাৰ, টিৰকি বৰ্ডাৰ আৰু গাজীপুৰ বৰ্ডাৰৰ পৰা দিল্লীৰ কেইবাটাও প্ৰান্তত তেওঁলোকে ৰেলী কৰিব আৰু তাৰ পাছতেই 1 ফেব্ৰুৱাৰীত সংসদ ভৱনলৈ পদযাত্ৰা কৰিব। কেন্দ্ৰীয় বাজেটৰ দিনাই পদযাত্ৰা কৰি কৃষকে প্ৰতিবাদ কৰিব বুলি আজি মোদী চৰকাৰক গণৰাজ্য দিৱসৰ প্ৰাক্ষণত স্পষ্ট কৰি দিছে। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাম কিদৰে কৃষক এই মুহূৰ্তত আগবাঢ়িছে। দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ট্ৰেক্টৰ লৈ এই মুহূৰ্তত কৃষক আগবাঢ়ি যোৱা পৰিলক্ষিত হৈছে আৰু তেওঁলোকে দিল্লী অভিমুখে অগ্ৰসৰ হৈছে। আমাৰ লগত দৃশ্যাংশ আছে, আপোনালোকে দৃশ্যাংশ প্ৰত্যক্ষ কৰিছে। এইদৰে ট্ৰেক্টৰ লৈ মহিলাসকল এইদৰে আগবাঢ়িছে। মহিলা কৃষকেও এইবাৰ প্ৰতিবাদ কৰিব বুলি স্পষ্ট কৰি দিছে। এইসকল মহিলাই এইদৰে ট্ৰেক্টৰ চলাই দিল্লী অভিমুখে আগবাঢ়িছে। তেওঁলোকে কৈছে কাইলৈ 2 লাখ ট্ৰেক্টৰ দেশবাসীয়ে দিল্লীত দেখা পাব আৰু সৰ্বমুঠ 10 লাখ কৃষকে মোদী চৰকাৰৰ বিৰুদ্ধে গণৰাজ্য দিৱসৰ দিনাই এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব। মহিলাসকলেও এইদৰে ৰাষ্ট্ৰীয় পতাকা লগত লৈ তেওঁলোকৰ কৃষক সংগঠনৰ পতাকা লৈ পঞ্জাব, হাৰিয়ানা আৰু বিভিন্ন প্ৰান্তৰ পৰা দিল্লী অভিমুখে অগ্ৰসৰ হৈছে। আমাৰ লগত আন কেইবাটাও দৃশ্য আছে, আমি আপোনালোকক সেইকেইটা দৃশ্য দেখুৱাম। দেশৰ বিভিন্ন প্ৰান্তৰ পৰা এইদৰে ট্ৰেক্টৰসমূহ আগবাঢ়ি আহিছে। এই দৃশ্য আপোনালোকক দেখুৱাইছোঁ, তিৰংগা পতাকা তেওঁলোকে লগত লৈছে আৰু পঞ্জাব, হাৰিয়ানা আদিৰ পৰা এইদৰে হাজাৰ হাজাৰ ট্ৰেক্টৰ এই মুহূৰ্তত অগ্ৰসৰ হৈছে দিল্লীৰ প্ৰান্তলৈ। আজিও ট্ৰেক্টৰৰ যি তেওঁলোকৰ গতি সেয়া অব্যাহত আছে দিল্লীৰ দিশে, কিয়নো কাইলৈ গণৰাজ্য দিৱসৰ দিনাই এক বৃহৎ প্ৰতিবাদ কৰিব আৰু ইয়াৰ জৰিয়তে কৃষকে মোদী চৰকাৰক শক্তি দেখুৱাব বিচাৰিছে যে তেওঁলোকে 2 লাখ ট্ৰেক্টৰ লৈ আহিব, 10 লাখ কৃষক সমবেত হ'ব আৰু দিল্লীত আগতে হয়তো নোহোৱা ইমান বৃহৎ প্ৰতিবাদ তেওঁলোকে সাব্যস্ত কৰিব আৰু তাৰ বাবেই এতিয়া কৃষক সাজু হৈছে। তেওঁলোকে ক'ব বিচাৰিছে নতুন কৃষি আইন কৃষকৰ বিৰোধী। আন এটা দৃশ্য দেখুৱাইছোঁ, দিল্লী, হাৰিয়ানা, তাৰ লগতে উত্তৰ প্ৰদেশ, পঞ্জাব আদিৰ সীমান্তত এতিয়া ট্ৰেক্টৰ আৰু ট্ৰেক্টৰ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু মাত্ৰ কেইটামান ঘণ্টা বাকী আছে। অৱশ্যে তেওঁলোকে কৈছে এই যি তেওঁলোকৰ প্ৰতিবাদী কাৰ্যসূচী, এই যি ট্ৰেক্টৰ ৰেলী, এয়া সম্পূৰ্ণৰূপে শান্তিপূৰ্ণ হ'ব। তেওঁলোকে নীতি নিয়ম মানি এই ৰেলী কৰিব। তেওঁলোকক 10টাকৈ চৰ্তও দিছে চৰকাৰৰ তৰফৰ পৰা। কিন্তু কৃষকে কৈছে গণৰাজ্য দিৱসৰ দিনা তিৰংগা পতাকালৈ কৃষকে শক্তি দেখুৱাব আৰু নতুন কৃষি আইন চৰকাৰে যেতিয়ালৈকে বাতিল নকৰে তেতিয়ালৈকে কৃষকৰ প্ৰতিবাদ অব্যাহত থাকিব। এই যি কৃষকৰ প্ৰতিবাদ হ'ব, 10 লাখ কৃষক হ'ব বুলি কৈছে, 2 লাখ ট্ৰেক্টৰ হ'ব বুলি কৈছে। সমগ্ৰ দেশবাসী আৰু আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰো
দৃষ্টি নিবদ্ধ হৈ থাকিব কিয়নো দেখৰ কৃষকে গণৰাজ্য দিবহৰ দিনাই দেখৰ চৰকাৰৰ কৃষি আইনৰ বিৰুদ্ধে এইদৰে প্ৰতিবাদ কৰিছে আৰু গণৰাজ্য দিবহৰ দিনাই যে প্ৰতিবাদ হ'ব এই প্ৰতিবাদক লৈ এতিয়া চৰকাৰৰ দৃষ্টি নিবদ্ধ হৈ আছে আৰক্ষীৰ দৃষ্টিও নিবদ্ধ হৈ আছে আমি দ্বিতীয়টো ডাঙৰ খবৰ লৈ আহিছো এই কৃষি যে ট্ৰেক্টৰ ৰেলী হ'ব কৃষকৰ তাৰ দ্বিতীয়টো ব্ৰেকিং এই মুহূৰ্তত জনাইছো 2 লাখ ট্ৰেক্টৰ লৈ কৃষকে কাইলৈ প্ৰতিবাদ কৰিব কৃষকে স্পষ্ট কৰি দিছে প্ৰতিখন ট্ৰেক্টৰ সৰ্বাধিক 5 জন লোক থাকিব পাৰিব গতিকে 10 লাখ কৃষকে কাইলৈ দিল্লীত প্ৰতিবাদী কাৰ্যসূচী লৈছে কৃষি আইনৰ তেওঁলোকে বিৰোধিতা কৰিব আৰু দুপৰীয়া 12 বজাৰ পৰা এই ট্ৰেক্টৰ ৰেলী আৰম্ভ হ'ব অৰ্থাৎ তেওঁলোকে কৈছে গণৰাজ্য দিৱসৰ যি অনুষ্ঠান যিহেতু ৰাষ্ট্ৰীয়তা দিৱস সেই অনুষ্ঠান শেষ হৈ যাব তাৰ পাছত 2 লাখ ট্ৰেক্টৰ লৈ 10 লাখ কৃষকে দুপৰীয়া 12 বজাৰ পৰা নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব আৰু এই প্ৰতিবাদৰ জৰিয়তে তেওঁলোকে ক'ব বিচাৰিছে নতুন কৃষি আইন কোনো কাৰণতে দেশৰ কৃষকে মানি নলয় কিন্তু আমি আপোনালোকক 3 নম্বৰ খবৰ দিব বিচাৰিছো কেইবাটাও চৰ্ত তেওঁলোকক দিয়া হৈছে কি চৰ্ত দিয়া হৈছে সেই তথ্য আমি আপোনালোকক জনাম চৰকাৰে তেওঁলোকক চৰ্ত দিছে ট্ৰেক্টৰ ৰেলীৰ বাবে কৃষকে মানিব লাগিব চৰকাৰৰ এইসমূহ চৰ্ত চৰকাৰে কি কি চৰ্ত দিছে কৃষকক গণৰাজ্য দিৱসৰ উদযাপনস্থলীৰ পৰা দূৰত কৰিব লাগিব ট্ৰেক্টৰ ৰেলী ইতিমধ্যে দিল্লীৰ 3টাকৈ স্থান নিৰ্ধাৰণ কৰি দিয়া হৈছে নিৰাপত্তা ৰক্ষীক কৃষকসকলে সহযোগ কৰিব লাগিব এই ৰেলীৰ সময়ত যিহেতু নিৰাপত্তাৰ প্ৰসংগ আছে গণৰাজ্য দিৱস ট্ৰেক্টৰৰ গতিবেগ প্ৰতি ঘণ্টাত 15-18 কিলোমিটাৰ হ'ব লাগিব তাতকৈ অধিক বেগত তেওঁলোকে ৰেলী কৰিব নোৱাৰিব ৰেলীৰ সময়ত তেওঁলোকে অভাৰ ট্ৰেক কৰিব নোৱাৰিব এই কথা চৰকাৰৰ তৰফৰ পৰা কৃষক সংগঠনসমূহক জনোৱা হৈছে কিমান সংখ্যক ট্ৰেক্টৰ আহিব তাৰ কথা আগতীয়াকৈ চৰকাৰ বা আৰক্ষীক জনাব লাগিব এখন ট্ৰেক্টৰত সৰ্বাধিক 5 লোক থাকিব পাৰিব অৰ্থাৎ তেওঁলোকে কৈছে 2 লাখ ট্ৰেক্টৰ আৰু 5 যদি লোক থাকে 10 লাখ লোকে কাইলৈ প্ৰতিবাদ কৰিব কেৱল ৰাষ্ট্ৰীয় পতাকা আৰু কৃষক সংগঠনৰ পতাকাহে তেওঁলোকে ৰেলীৰ সময়ত লৈ যাব পাৰিব তেওঁলোকে লাঠি বা আন সামগ্ৰী এই ৰেলীৰ সময়ত লৈ যাব নোৱাৰিব এইসমূহ চৰকাৰৰ তৰফৰ পৰা দিয়া হৈছে চৰ্ত উগ্ৰ বেনাৰ পোষ্টাৰো কৃষকে লৈ যাব নোৱাৰিব শান্তিপূৰ্ণভাৱে প্ৰতিবাদ হ'ব কিন্তু কৃষকে কৈছে কাইলৈ তেওঁলোকে চৰকাৰখনক শক্তি দেখুৱাব 12 বজাৰ পৰা প্ৰতিবাদ হ'ব কৃষকে চৰকাৰক ক'ব বিচাৰিছে যে নতুন কৃষি আইন তেওঁলোকে মানি ল'ব বিচৰা নাই আমি দৃশ্যাংক দেখুৱাম আৰু তাৰ বাবেই এতিয়া দেশৰ প্ৰতিটো প্ৰান্তৰ পৰা মহিলা আগবাঢ়িছে কৃষকসকল আগবাঢ়ি গৈ আছে নতুন দিল্লীলৈ এই দৃশ্যটো চাওক আজি এই দৃশ্যটো ভাইৰেল হৈ পৰিছে এগৰাকী মহিলা কৃষকে এইদৰে ট্ৰেক্টৰ চলাই নতুন কৃষি আইনৰ বিৰোধিতা কৰিছে আৰু দিল্লী অভিমুখে আগবাঢ়ি গৈ আছে পিটিআইক দিয়া এটা বিশেষ সাক্ষাৎকাৰত কৃষকে কৈছে কাইলৈ বহু মহিলাই অংশগ্ৰহণ কৰিব নতুন কৃষি আইনৰ বিৰুদ্ধে আৰু তাৰে প্ৰতিচ্ছবি আজি দেখিবলৈ পোৱা গৈছে কৃষক আগবাঢ়িছে নতুন দিল্লীৰ দিশে প্ৰথম অৱস্থাত তেওঁলোকক বিভিন্ন প্ৰান্তত ডিজেল পৰ্যন্ত দিয়া নহয় বুলি কৈছিলে কিন্তু তেওঁলোকে কৈছে তেওঁলোকে প্ৰয়োজনত ডিজেল তেওঁলোকে নগদ লৈ আহিব কিন্তু তেওঁলোকে প্ৰতিবাদ কৰিবই আৰু দুপৰীয়া 12 বজাৰ পৰা প্ৰতিবাদ কৰিব আন কেইবাটাও দৃশ্যাংশ আছে কিদৰে দেশৰ প্ৰতিটো প্ৰান্তৰ কৃষক আগবাঢ়ি গৈছে সেই দৃশ্য আমি আপোনালোকক দেখুৱাম তিৰংগা পতাকা লগাই এইসকল হৈছে আমাৰ অন্নদাতা এইসকল হৈছে কৃষক যিসকলে উৎপাদন নকৰিলে আপুনি মই নেতা মন্ত্ৰী কোনেও খাবলৈ নাপায় আজি এইসকল কৃষকে কাইলৈ গণৰাজ্য দিৱসৰ দিনা তেওঁলোকে প্ৰতিবাদ কৰিব প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিব আৰু এইসকল কৃষকে ক'ব বিচাৰিছে নতুন কৃষি আইন যি চৰকাৰে লৈ আহিছে মোদী চৰকাৰে যি আনিছে নতুনকৈ কৃষি আইন এই কৃষি আইন তেওঁলোকৰ বিৰোধী আৰু সেইবাবেই কৃষকসকলে অন্নদাতাই গণৰাজ্য দিৱসৰ দিনাই প্ৰতিবাদ কৰিব আৰু এই প্ৰতিবাদ এক নজিৰবিহীন সৰ্ববৃহৎ প্ৰতিবাদ হ'ব বুলি কৃষকসকলৰ তৰফৰ পৰা স্পষ্ট কৰি দিয়া হৈছে আৰু তাৰেই দৃশ্য দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত আন এটা ব্ৰেকিং নিউজ আহি পৰিছে আমাৰ হাতত আমি আপোনালোকক জনাইছো আন এটা ব্ৰেকিং নিউজ পুনৰবাৰ প্ৰতিবাদ কৰিব কৃষকে 1 ফেব্ৰুৱাৰীত সংসদ ভৱনলৈ পদযাত্ৰা কৰিব কৃষকে গণৰাজ্য দিৱসৰ পিছতো কৃষকৰ প্ৰতিবাদী কাৰ্যসূচী আছে বাজেট অধিৱেশনৰ দিনাই কৃষকে প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰিছে কৃষকে কৈছে তেওঁলোকৰ প্ৰতিবাদ ইমানতে শেষ নহয় যেতিয়ালৈকে কৃষি আইন বাতিল নকৰিব তেতিয়ালৈকে তেওঁলোকে প্ৰতিবাদ কৰি থাকিব কাইলৈ প্ৰতিবাদ আছে আৰু তাৰ পাছত কিষাণ মৰ্চাই কৈছে 1 ফেব্ৰুৱাৰীত দেশৰ সদনলৈ তেওঁলোকে পদযাত্ৰা কৰিব বাজেট অধিৱেশনৰ দিনাই তেওঁলোকে সদনলৈ যাব আৰু দেশৰ নেতাসকলক ক'ব যে কৃষি আইন কৃষকৰ বিৰোধী আৰু সেইবাবে তেওঁলোকে প্ৰতিবাদ কৰিব কিন্তু পুনৰবাৰ আমি আপোনালোকক গ্ৰাফিক্সৰ সহায়ত এই মুহূৰ্তত জনাম যে কাইলৈ গণৰাজ্য দিৱসৰ দিনা কিদৰে প্ৰতিবাদ কৰিব কৃষকসকলে
গণৰাজ্য দিৱসৰ দিনাই কৃষকসকল সাজু হৈছে ট্ৰেক্টৰ ৰেলীৰ বাবে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা কৃষক এতিয়া অগ্ৰসৰ হৈছে নতুন দিল্লীৰ পাবে দিল্লীৰ তেওঁলোকে নটাকৈ প্ৰান্তত ৰেলী উলিয়াব বুলি কৈছে অৱশ্যে চৰকাৰে তিনিটা প্ৰান্তৰহে তিনিটা ৰুটৰহে এই মুহূৰ্তত অনুমতি প্ৰদান কৰিছে তাৰ লগতে কৃষকে কৈছে তিনি কৃষি আইনৰ বিৰুদ্ধে তেওঁলোকে গণৰাজ্য দিৱসৰ দিনা 10 লাখ কৃষকে প্ৰতিবাদ কৰিব 2 লাখ ট্ৰেক্টৰ লৈ তেওঁলোকে মোদীৰ নেতৃত্বাধীন চৰকাৰখনৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব আৰু এই প্ৰতিবাদত মহিলাই অংশগ্ৰহণ কৰিব আৰু ইয়াৰ জৰিয়তে কৃষকে ক'ব বিচাৰিছে খেতিয়কসকলে ক'ব বিচাৰিছে যে তেওঁলোকে অন্নদাতা তেওঁলোকে উৎপাদন কৰে আৰু তেওঁলোকৰ কথা এইখন চৰকাৰে শুনিবই লাগিব দিল্লী সীমান্তত ইতিমধ্যে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা অহা কৃষকসকল সমবেত হৈছে আৰু কৃষক ৰেলীৰ ওপৰত দিল্লী আৰক্ষীয়ে কঠোৰ নজৰ ৰাখিব যাতে শান্তিপূৰ্ণভাৱে এই ৰেলী হয় তাৰ বাবে ইতিমধ্যে ড্ৰোন ডিপ্লয় কৰা হৈছে বিভিন্ন ব্যৱস্থা লোৱা হৈছে সিংহু বৰ্ডাৰ তিৰ্কী বৰ্ডাৰ গাজীপুৰ সীমান্তৰ পৰা ট্ৰেক্টৰ ৰেলী আগবাঢ়ি যাব দিল্লীৰ ৰাজপথৰ মাজলৈ দুপৰীয়া 12 বজাৰ পৰা প্ৰতিবাদ হ'ব তাৰ পাছত 1 ফেব্ৰুৱাৰীটো তেওঁলোকে বাজেট অধিৱেশনৰ দিনা প্ৰতিবাদ কৰিব এই কৃষক ৰেলীলৈ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা সমৰ্থন আহিছে আৰু তাৰে দৃশ্যাংশ আমি আপোনালোকক দেখুৱাম কিদৰে কৃষক এতিয়া মহিলা কৃষকৰ পৰা আৰম্ভ কৰি আন সকলো দিল্লী অভিমুখে আগবাঢ়িছে আৰু কৃষকসকলে কৈছে কাইলৈ তেওঁলোকে ইতিহাসৰ সৃষ্টি কৰিব আৰু তাৰে দৃশ্য এই মুহূৰ্তত দেখিব পোৱা গৈছে